প্রথম সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো ব্ৰেকিং নিউজ সোনাৰী দিছাংপানী দলংত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দলংৰ ৰেলিং ভাঙি নদীত পৰিল ট্ৰেভেলাৰ বাহন দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা 20 গৰাকী যাত্ৰী যাত্ৰীসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰে গাঁওৰক্ষী বাহিনীয়ে ডিব্ৰুগড়ৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰা উভতি অহাৰ পথতে এই দুৰ্ঘটনাটো সংঘটিত হয় অসম চাহ কৰ্মচাৰী সংঘৰ শ্ৰমিক গৰ্জন কাৰ্যসূচীলৈ গৈছিল শ্ৰমিকসকল বাহনখনত আছিল 23 গৰাকী শ্ৰমিক দুৰ্ঘটনাগ্ৰস্ত ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS06AC8156 পুনৰ জনাইছো এক দুৰ্ঘটনা সংঘটিত হৈছে সোনাৰী দিছাংপানী দলঙত এই ভয়ংকৰ পথ দুৰ্ঘটনা দলঙৰ ৰেলিং ভাঙি নদীত পৰিল ট্ৰেভেলাৰ বাহন দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা 20 গৰাকী যাত্ৰী অৰ্থাৎ এই ট্ৰেভেলাৰখনত 20 গৰাকী যাত্ৰী আছিল আৰু ইতিমধ্যে প্ৰাণ ৰক্ষা পৰিছে বুলি আমি জনাইছো সৌভাগ্যক্ৰমে 20 গৰাকী যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা আৰু যাত্ৰীসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰে গাঁওৰক্ষী বাহিনীয়ে নিশাৰ ভাগত যিহেতু গাঁওৰক্ষী বাহিনী থাকে গতিকে তেওঁলোকে ততাতৈয়াকৈ উদ্ধাৰ কৰে এই দুৰ্ঘটনা প্ৰত্যক্ষ কৰাৰ মাত্ৰকে ডিব্ৰুগড়ৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰা উভতি অহাৰ পথতে এই দুৰ্ঘটনাটো সংঘটিত হয় অসম চাহ কৰ্মচাৰী সংঘৰ শ্ৰমিক গৰ্জন কাৰ্যসূচীলৈ গৈছিল শ্ৰমিকসকল বাহনখনত 23 গৰাকী শ্ৰমিক আছিল দুৰ্ঘটনাগ্ৰস্ত ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS06AC8156 হানসেং কোৰৰ সৈতে আমি সংযুক্ত হৈছো হানসেং কোৰে অধিক জনাব হানসেং কোৰ যিহেতু 23 গৰাকী যাত্ৰী আছিল 20 গৰাকীক উদ্ধাৰ কৰা হৈছে 3 গৰাকীৰ খবৰ আপুনি আমাক জনাওক 3 গৰাকীৰ কি খবৰ হয় তপৰি অতি ভয়াবহ দুৰ্ঘটনা সংঘটিত হৈছে সোনাৰী আৰু মামৰা সমষ্টিৰ সীমাত থকা দিছাং নদীৰ ওপৰত যি দলং আছে আয়ু উপৰা দলং সেই দলঙতেই এই ডিব্ৰুগড় অসম চামজুৰ সংঘৰ শ্ৰমিক প্ৰজন পৰা উভতি অহা শ্ৰমিকৰ বাহনখন দুৰ্ঘটনাগ্ৰস্ত হয় আৰু তাত 23 জনকৈ শ্ৰমিক আছিল 23 জন শ্ৰমিকৰ ভিতৰত গোটেইকেইজনে আচলতে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে খুব ভাগ্যক্ৰমে আৰু তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় লোক আৰু গাঁওৰক্ষী বাহিনী আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ লগে লগে আচলতে ততাতৈয়াকৈ সোণাৰী আৰক্ষী আৰু যি চাফ্ৰাই আৰক্ষী আছে তেওঁলোক তাত আহি উপস্থিত হৈ পিনি শ্ৰমিকসকলক উদ্ধাৰ কৰিছিলে এটা কথা উল্লেখ কৰাৰ প্ৰয়োজন আছে যে যিখন দলঙৰ কথা কৈ থকা হৈছে দিছাংপানী দিছাং নদীৰ ওপৰত যিখন দলঙত দুৰ্ঘটনা সংঘটিত হৈছে আচলতে এই দলংখন উকলা দলং আৰু জৰাজীৰ্ণ অৱস্থাত আছে সেইবাবেই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু যি কলকাতনি বিভাগ আছে তেওঁলোকৰ অমনোযোগিতাৰ বাবে আচলতে এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈ আহিছে বাৰম্বাৰ আৰু যোৱা নিশা যিটো দুৰ্ঘটনা সংঘটিত হৈছে অতি ভয়াৱহ আছিল কিন্তু সৌভাগ্যক্ৰমে 23 জনকৈ শ্ৰমিকৰ প্ৰাণ ৰক্ষা পৰে আৰু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় তাৰপৰি অৰ্থাৎ তেওঁলোকে কোনো ধৰণৰ এই মুহূৰ্তত আপুনি যিটো জনাইছে যে সামান্যতম তেওঁলোকে আঘাতপ্ৰাপ্ত হৈছে গোটেই কেইগৰাকী ইতিমধ্যে তেওঁলোক সুস্থ আৰু আনহাতে নিশাৰ ভাগত যি দুৰ্ঘটনা সংঘটিত হৈছে তাত তেওঁলোক আচলতে ডিব্ৰুগড়ত শ্ৰমিক গৰ্জন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ গৈছিল আৰু তাৰ পৰা উভতাৰ পথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে হয় পাপৰি সোণাৰীৰ খনা চাহ বাগিচাৰ আছিল আটাইকেইগৰাকী শ্ৰমিক আৰু তেওঁলোকে ডিব্ৰুগড়ত যি কাৰ্যসূচী হৈছিলে অসম চাহ মজদুৰ সংঘ তাত তেওঁলোক অংশগ্ৰহণ কৰি ঘৰমুৱা হৈছিল ঘৰলৈ উভতি আহিছিল আৰু উভতি সময়তে আচলতে নিশাৰ লগত এই ঘটনাটো সংঘটিত হয় পাপৰি নিশ্চয় হানসিং কোৰ ধন্যবাদ জনাইছো আৰু ইতিমধ্যে আমি সবিশেষ জনাইছো আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে তেওঁলোকে সামান্যতমহে আঘাতপ্ৰাপ্ত হৈছে আটাইকেইগৰাকীকে গাঁওৰক্ষী বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু অতি সক্ৰিয়তাৰে গাঁওৰক্ষী বাহিনীয়ে সঁচাকৈ প্ৰশংসাৰ পাত্ৰ যে নিশাৰ ভাগত তেওঁলোকে যিহেতু গাঁওৰক্ষী বাহিনীসকলে এক পহৰাদাৰী অৱস্থাত থাকে গতিকে সেই অনুপাতে তেওঁলোকে এই দুৰ্ঘটনা প্ৰত্যক্ষ কৰে আৰু দুৰ্ঘটনা প্ৰত্যক্ষ কৰি তেওঁলোকে উদ্ধাৰ কৰে 23 গৰাকী যাত্ৰীক উদ্ধাৰ কৰে সামান্যতম আঘাতপ্ৰাপ্ত হৈছে 3 গৰাকী তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে হানসেং ধন্যবাদ